ইংরাজি 26 নভেম্বর আমার পুরোনো জীবন কার্যকরী কমিটি, এই কার্যকরী কমিটির সাধারণ সভার কমিটিখন পদত্যাগ করা আৰু নতুন করা হল। বিশেষ কিছুমান সুরা অসুবিধা সকত আজির দিনটিত আমার নতুন আর পুরোনা কমিটির যেটা বৈঠক অনুষ্ঠিত হল আর নতুন কমিটির এই পুরোনা কমিটির কার্যভার গ্রহণ অর্পণ করে যখন নতুন স্থান পরিচালনা সমিতি গঠন হয়েছে এই সমিতিখন আমি কেইবাজনো উদীয়মান ব্যক্তিক আমি পাইছো সম্পাদক উদ্যম আমার কবিতার নিদর্শন পাই সে আমি খুব আশাবাদী যে ভটচুয়া থানখন পূর্বতকৈ গতিশীলত গুরুজনার কলা সংস্কৃতি ধর্ম সমস্তখিনি প্রচার প্রসারত এই আজি দায়িত্ব লওয়া গুরুজনা কমিটিখনে পূর্বর যে রেকর্ড এই রেকর্ড ভাঙি এক নতুন গতিত যাতে তেওঁলোকে সমস্ত ভকত রাইজৰ পৰা মৰম আশীর্বাদ মাজেদি যাতে তেওঁলোক যাব পাৰে সেইটো আমি অনুভৱ কৰিছোঁ আৰু তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে এই নতুন সমিতিখনে বৰদোৱাত বিশ্ব প্ৰতিষ্ঠাৰ ক্ষেত্ৰত বা বৰদোৱাত অসমৰ বিভিন্ন জিলাসমূহত থকা যিবিলাক আজীৱন সদস্য এইসকলৰ মাজত বা অসমৰ বিভিন্ন নামঘৰৰ মাজত এটা যোগসূত্ৰ গঢ়ি তুলিব পাৰে যিটো বিষয় লৈ আজি সভাত আলোচিত হৈছে। গতিকে আমি অতি আনন্দিত অতি মানে গৰ্ব অনুভৱ কৰিছোঁ যে এই সমিতিখনৰ পৰা পূৰ্বতকৈও আমি যথেষ্ট কাম আমি আদায় কৰিব পাৰিম আৰু তেওঁলোকৰ কৰ্মস্পৃহাই আমাক গৰ্বিত। ইতিমধ্যে চৰকাৰে বৰদোৱাত যথেষ্টখিনি কাম কৰিছে, মুখ্যমন্ত্ৰীৰ ব্যক্তিগত তত্বাৱধানত বটদ্ৰৱা থানৰ কীৰ্তনঘৰ আধুনিকীকৰণৰ কাম চলি আছে, পুনৰনিৰ্মাণৰ কাম চলি আছে, এই সন্দৰ্ভত কি ক'ব মুখ্যমন্ত্ৰী? আচ্ছা, আজি সভাত আমি এটা বিশেষ প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ যে মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথা দি কথা ৰখা মানুহ আৰু আধ্যাত্মিক ক্ষেত্ৰসমূহৰ প্ৰতি তেওঁ যিটো ভক্তি শ্ৰদ্ধা সেৱাৰ মনোবৃত্তি তাত আমি সকলো মানে অতিশয় আনন্দিত। গতিকে তেনে এজন ব্যক্তিয়ে বটদ্ৰৱাৰ কীৰ্তনঘৰ মই যিটো পূৰ্বতে ঘোষণা কৰা 180 কোটি টকাৰ প্ৰজেক্ট এই ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাক জনাই আৰু ক'ব নিবিচাৰোঁ, কিন্তু কীৰ্তনঘৰৰ যি সংস্কাৰ আজি এটা প্ৰস্তাৱ লৈছোঁ, ধন্যবাদ প্ৰস্তাৱ লৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ। তেওঁ যিখিনি কাম ইয়াত আগবঢ়াইছে আৰু এতিয়া যিমানখিনি কাম হৈছে ইয়াত তাৰ কাৰণে আমি গোটেই বটদ্ৰৱাবাসীৰ লগতে গোটেই অসমবাসী তেওঁৰ প্ৰতি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ। আমাক মোক কাৰ্যকৰী সভাপতি হিচাপে ইয়াত দায়িত্ব দিছে, আগন্তুক দিনক নিষ্ঠাৰে আমি ইয়াত কাম কৰিম আৰু গুৰুজনাক আমি কেনেকৈ বিশ্ব দৰবাৰলৈ নিব লাগে তাৰ এটা প্ৰচেষ্টা সদায় থাকিব আমাৰ ফালৰ পৰা।